নমস্কাৰ বন্ধু বান্ধৱীসকল, পকেট ষ্টাডি আছামত আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱাকালি SLPRBৰ ৱেবছাইটত থকা ৰিজাল্ট পেজত ছাইট আণ্ডাৰ মেইনটেনেঞ্চ দেখাই আছিল আৰু বহুতো বন্ধু বান্ধৱীসকলে ভাবিছিল যে APSIৰ ছাব ইনস্পেক্টৰৰ ৰিজাল্টটো দিব বুলি। কিন্তু আপোনালোকে ঠিকেই ভাবিছিল ৰিজাল্টৰ কথা, কিন্তু ৰিজাল্ট AISFৰ যোৱাকালি দিছে, নটিচৰ যোগেদি জনাই দিছে যোৱাকালি ৰাতি। তাৰপাছত লিংকো অ'পেন কৰি দিছে AISFৰ বেটেলিয়নৰ ৰিজাল্টটো। গতিকে যিসকল কেণ্ডিডেটে AISFৰ ফাইনেল মেৰিট লিষ্টত নাম আহিছে তেওঁলোকক চেনেলৰ যোগেদি, পকেট ষ্টাডি আছামৰ চেনেলৰ যোগেদি অশেষ শুভেচ্ছা জনাইছোঁ। আৰু SI ছাব ইনস্পেক্টৰৰ ৰিজাল্ট কেইদিনতে ঘোষণা কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে, যিহেতু যোৱাবাৰ 20 দিনৰ পাছতেই, যোৱাবাৰ যদি আমি চাওঁ 20 দিনৰ পাছতেই ৰিজাল্টটো ঘোষণা কৰিছিল আৰু এতিয়া ইতিমধ্যে এক্সাম হোৱাৰ 1 মাহ সম্পূৰ্ণ হৈ গৈছে। গতিকে ৰিজাল্ট আহিবই। ৰিজাল্টৰ কথাটো ভাবি নাথাকি যিসকল কেণ্ডিডেটসকলে এতিয়াও প্ৰেক্টিছ ষ্টাৰ্ট কৰা নাই তেওঁলোকে আজিৰ পৰাই আৰম্ভ কৰি দিয়ক, কাৰণ ৰিজাল্ট অহাৰ পাছত বেছি দিন আপোনালোকে নাপাব আৰু বেছি দিন হয়তো অসম পুলিচে PET ফিজিকেলৰ বাবে সময় নিদিব, এয়াটো নিশ্চিত। কাৰণ 15 জুলাইৰ আগতেই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে এপইণ্টমেণ্ট দিব বুলি, আৰু ৰিক্ৰুইটমেণ্ট গৃহ বিভাগৰ আৰু হেল্থৰ এইবিলাক ৰিক্ৰুইটমেণ্ট সম্পূৰ্ণ কৰিব বুলি কৈছে। সেইকাৰণে ৰিজাল্টটো যদি আহেও এইকেইদিনৰ ভিতৰতে যদি আহে, কিন্তু আপোনালোকে বেছি সময় নাপাব, এয়া নিশ্চিত। গতিকে বন্ধুসকল, এয়া আছিল আজিৰ ভিডিঅ'ৰ ইনফৰমেশ্যনছ। বন্ধুসকল, এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব। লগতে যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে তেন্তে লাইকৰ বুটামটো প্ৰেছ কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টি